নমস্কাৰ বন্ধুসকল আশা কৰোঁ সকলোৱে ঠিকেই আছে আৰু যাৰ যাৰ বেয়া চালি আছে তেওঁলোকেও ভাল হওক তাৰে কামনা এইটো আমাৰ ঘৰৰ কিনাৰতে থকা নামঘৰজনা আজি মানে আমাৰ গৰুটো বন্ধাব লাগে ডাঙৰ হৈ গৈছে বাৰু আৰু ওচৰৰ দাদাজনো দুটা আছে বুলি কৈছে তাকে ডাক্তৰ আহিছে সিহঁতেকৈ বান্ধি থোৱা হৈছে এইটো ৰঙা ইয়াত উৎপাদন আৰু এটা খুটিটো পুতি লোৱা হৈছে কাৰণ গৰুটো বান্ধি ল'ব লাগিব ন এতিয়া চাব দেই গৰুটো কেনেদৰে বান্ধি লৈ মানি মাটিত পেলোৱা হ'ব মই ইমান বিশেষ নাজানো বাৰু সেইকাৰণে অকণমান আঁতৰাই আঁতৰাই আছোঁ কাৰণ লাট চাট মাৰিলে দেখা পাইছেনো গৰুটো কেনেধৰণে বান্ধি লৈছে সেয়ে বান্ধি লৈ ইয়াত মাটিত পেলাই ল'ব লাগিব মানে তেতিয়াহে কামটো কৰিব পাৰিব ন চাই থাকক ভিডিঅ'টো তেতিয়া বুজি পাব কাৰণ ভিডিঅ'টো নোচোৱাকৈনো কেনেকৈ বুজি পাব ন হয়তো বহুতে দেখা পাইছে যাৰ যাৰ ঘৰত গৰু আছে যাৰ যাৰ ঘৰত গৰু নাই তেওঁ তেওঁলোকে হয়তো আজিলৈকে তেনেকৈ বিশেষ দেখি পোৱা নাই সেইকাৰণে ভিডিঅ'টো বনাইছোঁ <laughs> 1941, đi ăn thủy bò này đi được không? muốn ăn ăn đâu? ăn đi. Mày đi rồi Dauyor,

যেনেকৈ গৰুটো বান্ধি লৈছে ন বেয়া লাগি গৈছেগৈ কিন্তু উপায় নাই সিহঁতকতো আকৌ তললৈ দমাই দি যে এজাক ৰৈ থকা মানুহটোৱে গাখীৰটো তাৰ হৈ গৈছে এতিয়া মলম খান দিছে নহয়বা এইটো মাকিয়ে মানে পোক দি দিবগৈ লাষ্টত মলমটো লগাই দিলে শুকাই যাব লগালগ আৰু বিষ বেজি মাৰিবলৈ আছে বিষ বেজি দুটা মাৰিব সেয়া প্ৰথম গৰুটো কাম সমাপ্ত হৈছে এতিয়া তাক এৰি দিয়া হ'ব আৰু আৰু দুটা আছেই বাৰু এতিয়া ইয়াক আঁতৰাই দিয়া হৈছে এয়া এয়া দুই নম্বৰটো আনিছে ই বহুত উৎপাত কৰিলে জপিয়া বস্তাব দিয়ে ইয়াৰ ওপৰতটো ইমান সহজ কথা নহয় সেইটো কাৰণে ইয়াক সহজে পেলাব পৰা নাযায় ই মানে মালটো অকণমান চেঙা আছে ইয়াৰ ৰছী চচি বন্ধা হৈ গ'ল আৰু য' দেখিছে নহয় কেনেকুৱা কৈছে এয়া এয়া তাৰ উৎপাত দেখিছে তাক পেলাবই পৰা নাই এয়া ৰাস্তা কেইটামান মানুহ চাই যে সিহঁতি কি বস্তু এইবোৰ এয়া বহি লৈছে এয়া বন্ধাৰ হৈ গ'ল এটা চাই যাওক আৰু ভিডিঅ'টো

এইখিনিতে এটা কথা কওঁ ৰাইজ আমাৰ অসমত যিমানবোৰ ধৰ্ষণকাৰী আছে তেওঁলোককো যদি এনেদৰে শাস্তি দিয়া হয় তেতিয়া হয়তো অসমত ধৰ্ষণকাৰী বহুত কমি যাব কমেণ্ট কৰি জনাবচোন কথাটো হয়নে নহয় আজিলৈ ভিডিঅ'টো ইমানেই যদিহে মোৰ ভিডিঅ'বোৰ চাই ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব ধন্যবাদ